My dear students, ANSS Academy YouTube চেনেলৰ আন এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে একবাৰ আন্তৰিকভাৱে স্বাগতম জনাইছো। আপোনালোকে চাইছে আপোনালোকৰ মৰমৰ YouTube চেনেল ANSS Academy। আপোনালোকে মোৰ স্ক্ৰীনত দেখিবলৈ পাইছে যে ইয়াতে সেন্ট্ৰাল টেষ্ট ফৰ ক্লাছ 10 ইয়াতে সেন্ট্ৰাল টেষ্ট 1 টো অলৰেডি আগষ্ট মাহত হৈ গৈছে আৰু সেন্ট্ৰাল টেষ্ট 2 আইটো 3 ডিসেম্বৰৰ পৰা আৰম্ভ হৈছে আৰু 7 ডিসেম্বৰলৈকে চলিব। সো সময় নাই। সো এইখিনি সময়ৰ ভিতৰত আপোনালোকে কোনে কোনে পৰীক্ষা দিব পাৰিছে। সেন্ট্ৰাল টেষ্ট 2ৰ কথাটো মই কৈছো যে ক্লাছ 10ৰ কোনবৰ ছাত্ৰ বা ছাত্ৰীয়ে সেন্ট্ৰাল টেষ্ট 2 যেটো ডিসেম্বৰ মাহৰ 3 তাৰিখৰ পৰা আৰম্ভ হৈছে আৰু 7 তাৰিখলৈকে চলিব। তো আপোনালোকে কোনে কোনে পৰীক্ষা অলৰেডি দিছে আৰু কোনে কোনে পৰীক্ষা এতিয়ালৈকে দিব পৰা নাই বা দিয়া নাই। যদি দিয়া নাই 7 ডিসেম্বৰৰ আগত পৰীক্ষাটো দিব লাগিব। এতিয়ালৈকে কিন্তু যোৱাবাৰ যেটো পৰীক্ষা হৈছিল মানে আগষ্ট মাহৰ 5 তাৰিখৰ পৰা আগষ্ট মাহৰ 9 তাৰিখলৈকে তেতিয়া কিন্তু সময়টো অলপ এক্সটেনশন কৰি বঢ়াই দিয়া হৈছিল কিন্তু এতিয়া এইবাৰ পৰীক্ষাৰ ক্ষেত্ৰত এতিয়ালৈকে কোনো ধৰণৰ সময় এক্সটেনশন কৰা নাই বা 7 তাৰিখৰ পিছত যে পৰীক্ষাটো দিব পাৰিব এনেকুৱা কোনো সময় এক্সটেনশন কৰা নাই। তো কৰিলে মই জনাই দিম আৰু আজিৰ ভিডিওটো মই এটো বিষয়ত আলোচনা কৰিম যে আপোনালোকে যদি কোনো ধৰণৰ প্ৰবলেমছ পাইছে মোৰ এই ভিডিওৰ কমেন্ট সেকশনত জনাব। মই আপোনালোকৰ প্ৰবলেমছ কিনি মই কমেন্ট সেকশনত জনোৱাৰ লগে লগে মই আপোনাৰ কমেন্টটো পঢ়িম আৰু আপোনাৰ কমেন্টত মই তাৰ এনসাৰটো দিবলৈ চেষ্টা কৰিম। আৰু লগতে মোৰ মৰমৰ ছাত্ৰছাত্ৰীসকল আপোনালোকৰ এটা সুবিধাতে এটা কথা জনাই থৈছো যে আপোনালোকে জানে যে এবাৰ মেট্ৰিক পৰীক্ষা ক্লাছ 10 যেটো মেট্ৰিক পৰীক্ষা হ'ব এবাৰ এমসিকিউ আৰু ডেসক্ৰিপটিভ টাইপৰ দুই ধৰণৰ কোৱেশ্চন হ'ব। আগতো হৈছিল কিন্তু এইবাৰ এমসিকিউ আৰু ডেসক্ৰিপটিভ টাইপৰ যি দুই ধৰণৰ কোৱেশ্চন হ'ব মানে দুটা পেপাৰ হ'ব। এমসিকিউ টাইপৰ কাৰণে এটা আৰু ডেসক্ৰিপটিভ কোৱেশ্চনৰ কাৰণে এটা পেপাৰ। সো এই দুইটা পেপাৰতে এবাৰ পাস কৰিব লাগিব। মানে এমসিকিউ যি 45 মাৰ্কৰ হ'ব চাৰিটা সাবজেক্টৰ কাৰণে সেই 45 মাৰ্কতে পাস কৰিব লাগিব এমসিকিউত আৰু ডেসক্ৰিপটিভ টাইপৰ যি 45 মাৰ্কৰ কোৱেশ্চন হ'ব তাতো পাস কৰিব লাগিব। তো এমসিকিউ খিনিত সকলোৱে পাস কৰিব ইয়াতে মোটামুটি পৰা 100% পাস কৰিব এমসিকিউ টাইপৰ কোৱেশ্চন বা কোৱেশ্চন যেটো থাকিব তাত কিন্তু ডেসক্ৰিপটিভ টাইপ বা থিওৰি যেটো পেপাৰ থাকিব ডেসক্ৰিপটিভ টাইপৰ কোৱেশ্চন থাকিব তাত কিন্তু পাস কৰাত অলপ টান হ'ব। গতিকে মোৰ মৰমৰ ছাত্ৰছাত্ৰীসকল যদি ইংৰাজী বিষয়ত ডেসক্ৰিপটিভ টাইপৰ কোৱেশ্চন কমন লাগে মোৰ কমেন্ট সেকশনত জনাব তেতিয়ালে মই কমন কোৱেশ্চন আৰু এনসাৰ মই ইউটিউবত ভিডিও বিলাক আপলোড কৰাৰ লগতে আপোনালোকক মই সেই পিডিএফ খিনি মই আপোনালোকক প্ৰভাইড কৰিম কিন্তু তাৰ কাৰণে আপোনালোকে কিবা এটা মোক পে কৰিব লাগিব। সো যদি এইখিনি আছিল আজিৰ ভিডিওটোত কিন্তু আপোনালোকে এটা কথা আকৌ এবাৰ দোহাৰিছো যে সেবা স্পোকেন ইংলিশ এপত যদি কিবা প্ৰবলেম পাইছে মোৰ কমেন্ট সেকশনত জনালে মই কমেন্টখিনি পঢ়িম আৰু আপোনালোকৰ সমস্যাটো সমাধান কৰিবলৈ মই আপ্ৰাণ চেষ্টা কৰিম। থ্যাংক ইউ।